नमस्कार बंधु बंधुमेकर आज मैं अपना लोगों डिस्टेंस और डायरेक्शन एटा पार्ट लैस यू पार्ट मैं अपना लोगों छाया रिलेटेड माने एजन मानु एटा जगत ठिय हैछे तेर छाया तो जुदि होफाले थाके तेले कोन पिने मुख करि थाकिबो आरो तेर छाया तो जुदि निजर छाया तो जुदि बाउफाले आछे तेतेले कोन पिने मुख करि थाकिबो तेनेक धरनो क्वेश्चन मैं आज आपना लोगों ए भिडियो तो देखुवाम क्वेश्चन बिलाक करार आगते मैं अपना लोगों को अलग कन्सेप्ट अलग अपना लोगों को कह दूं एखनी अपना लगे मन में रखिबो छाया तो सदा आमी कि करूं छाया तो सदा सूर्यर छाया तो सदा एक बार हयतो पश्चिमे हबो एक बार हयतो पूबे हबो एनेकुवा धरनर क्वेश्चन सदा मैं अपना लोगों को कैसो केनेके हबो आमी जानो आमी सकलोय जानो सूर्य तो सदा रातिपुवा टाइम पूब पिने उदय हय आरो गधूलि अपना कि है पश्चिम पिने मार जाए गति के सूर्य तो जो मर्निंग टाइम मर्निंग एने क्वेश्चन सदा मर्निंग और इविनिंग कथा इत एने क्वेश्चन सदा मर्निंग और इविनिंग कथा इतना उल्लेख थको इतना आम जानू रातिपुवा सदा सूर्य तो एने आम दिख तो मैं अपना कि कैसी दिख तो सदा मैं इनके लब कैसी उत्तर तो ऊपर यू हम नर्थ मैं उत्तर तो ऊपर दक्षिण तो तार अपोजिट दिख दक्षिण तार पद एपिने हम पूब उत्तर पिने जो मुख कर इपिने हम पूब तार पद इपिने हम पश्चिम यू हम पश्चिम यू दिख तो अपना मन में रख दिख तो उत्तर दिखे ऊपर ऊपर दिखे उत्तर तलर दिखे दक्षिण तार पाते अपना पूब तार पद लेफ्ट साइडे पश्चिम गति के क्वेश्चन सदा आपने कि क्वेश्चन दुईरण सूर्य तो पूब पिने सूर्य तो पूब पिने सूर्य तो जो पूब पिने थे तैयार इयार छाया तो सदा अपना पश्चिम पिने यू छाया तो हम एजन मानुर जिको एजन व्यक्तिर जिको बस्तुर सूर्य तो जो पूब पिने उदय है मैं रातिपुवा टाइम सूर्य तो जो पूब पिने थे तैयार पश्चिम पिने यू तो आम सको जानूँ सूर्य तो जो पूबर पिने छाय तो सदा पश्चिम पिने अपना हम इतना सूर्य तो पूब पिने के हम रातिपुवा टाइम कथा थको गए रातिपुवा टाइम कथा थे सदा छाय तो सदा पश्चिम दिखे गठन हम और इविनिंग कथा जो उल्लेख थे इविनिंग कथा उल्लेख थे सदा छाय तो सदा सदा छाय तो सदा अपना कि हम इविनिंग कथा उल्लेख थे छाय सूर्य तो सदा पश्चिम पिने हम गति के छाय तो हम अपना कौन पिने हम छाय तो हम सदा दक्षिण पिने माने यू जो पूब पिने यू मैं अपना देखा दीस यू हल पूब यू पूब पिने इपिने पश्चिम पिने पूब पिने जो पूब पिने जो प्रथम पूब पिने माने पूब पिने सूर्य तो आसे माने हल ये रातिपुवा टाइम कथा कैसे गए रातिपुवा टाइम एजन मानु जो एजन मानु ये ठिय इतिम्ब तो सदा पश्चिम पिने हम इश्चिम पिने हम हूँ ये मानुजर यू हूँ लेफ्ट साइडे हम पे हूँ राइट साइडे हम पे लेफ्ट साइडे हम पे एक मानु जो इनके यू साइड मुआ हो तार यू साइडे हम यू साइड मुआ हो लेफ्ट साइड हम और यू साइड मुआ हो इयार कि हम इयार राइट इयार हम राइट साइडे छाया तो इयार पड़ इयार राइट साइडे छाया तो पड़ और जो मानुजन जो इपिने मुआ हो भलि बुझा दी रातिपुवार कथा उल्लेख थाकिले रातिपुवार कथा उल्लेख थाकिले सूर्य तो जो इपिने सूर्य तो आम इपिने पूब बुली जानो गए एजन व्यक्ति जो इखिनि ठिय हो थाके इखिनि ठिय हो थाके उत्तर मुआ हो साइड मुआ हो मैं यू साइड मुआ हमें यू साइडे कि हम ये मानुजन छाय तो सदा यू साइडे पड़े यू साइडे पड़ी तो आम गमे पालू यू साइडे छाय तो इयार पड़ गए यू साइड मुआ जो थे मानुजन यू साइड मुआ हो मानुजर लेफ्ट साइड हम यू साइड लेफ्ट साइड माने ये मानुजन जो ये इनके थे मानुजन जो उत्तर मुआ हो लेफ्ट साइडे छाय तो पड़े और मानुजन जो दक्षिण मुआ हो
মানুহজন যদি তলৰ পিনেটো দক্ষিণ হ'ব, দক্ষিণ হয় তলৰ পিনে মুখ হৈ থাকিলে মানুহজনৰ ইপিনে ইপিনে মুখ হৈ থাকিলে মানুহজনৰ সৌপিনে সৌ সৌফাল কোনখন হ'ব, সৌফাল হ'ব আপোনাৰ এইটো চাইড হ'ব, গতিকে মানুহজনৰ সৌফালে ছায়াটো গঠন হ'ব। ইপিনে মুখ হৈ থাকিলে মানুহজনৰ ৰাইট ছাইডে ছায়াটো গঠন হ'ব আৰু এইটো ছাইডে মুখ হৈ থাকিলে আপোনাৰ লেফ্ট ছাইডে ছায়াটো গঠন হ'ব। আৰু যদি মানুহজন যদি ইপিনে মুখ হৈ থাকে তেতিয়াহ'লে ইয়াৰ অপজিট ছাইডে ছায়াটো গঠন হ'ব, এইটো ছাইডে যদি মানুহজন যদি এইটো ছাইডে মুখ হৈ থাকে তেতিয়াহ'লে মানুহজনৰ এইটো ছাইড মুখ হৈছে, গোটেই বেক ছাইডে যিহেতু এইটো ছাইডে ছায়াটো গঠন হ'ব গতিকে মানুহজনৰ এইটো ছাইড মুখ হৈছে, গোটেই বেক ছাইডে ইয়াৰ ছায়াটো গঠন হ'ব, এইটো হ'ব অপজিট ছাইড, ইয়াৰ অপজিট ছাইড গঠন হ'ব। আৰু যদি মানুহজন যদি যদি মানুহজন যদি ইটো ছাইড মুখ হৈ থাকে, মানুহজন যদি ইটো ছাইডে মুৱা হৈ থাকে তেতিয়াহ'লে ইটো ছাইডে মুখ পৰি থাকে তেতিয়াহ'লে মানুহজনৰ সন্মুখৰ পিনে ছায়াটো গঠন হ'ব, এইটো ছাইডে মানুহজনৰ সন্মুখৰ পিনে ছায়াটো গঠন হ'ব। এইটো হ'ল সূৰ্যটো ৰাতিপুৱা টাইমত যেতিয়া উদয় হ'ব, এজন মানুহ যদি এনেকৈ যদি থাকে দক্ষিণমুখ হৈ থাকে তেতিয়াহ'লে ইয়াৰ সৌ ছাইডে ছায়াটো গঠন হ'ব, আৰু মানুহজন যদি উত্তৰমুখ হৈ থাকে তেতিয়াহ'লে বাওঁহাত হ'ব ইয়াৰ এইটো ছাইডে, আৰু তেতিয়াহ'লে বাওঁপিনে হ'ব ইয়াৰ সূৰ্য মানে ছায়াটো গঠন হ'ব। আৰু এজন মানুহ যদি ইয়াৰ সন্মুখৰ পিনে সূৰ্যটোৰ পিনে মুখ কৰি থাকে মানে পূবৰ পিনে মুখ কৰি থাকে তেতিয়াহ'লে ইয়াৰ বেক ছাইডে কি হ'ব, ছায়াটো গঠন হ'ব। আৰু যদি পশ্চিমৰ পিনে মুখ হৈ থাকে মানে পশ্চিমৰ পিনে ছায়াটো গঠন হৈছে কিন্তু পশ্চিমৰ পিনে মুখ কৰিছে, গতিকে ছায়াটো তাৰ সন্মুখৰ পিনে হ'ব। আপুনি এইটো নিজে এইটো আপুনি অলপ এইটো আপুনি নিজে কল্পনা কৰি ল'ব যে আপুনি পূব ছাইডে মুখ কৰি আছে, পূবৰ পিনে সূৰ্যটো উদয় হৈছে, গতিকে আপোনাৰ ছায়াটো কোনপিনে গঠন হ'ব। আপুনি যদি পূব পিনে মুখ কৰি থাকে আৰু সূৰ্যটো পূবৰ পিনে ওলাইছে, গতিকে সূৰ্যৰ আপোনাৰ কি হ'ব, আপুনি পূব পিনে মুখ কৰিছে গতিকে ছায়াটো আপোনাৰ কি হ'ব, আপোনাৰ বেক ছাইডে গঠন হ'ব। যদি আপুনি যদি উত্তৰমুখ হৈ থাকে তেতিয়াহ'লে সূৰ্যটো পূবৰ পৰা ওলাইছে, আপুনি আছে উত্তৰমুখাকৈ, এইটো আপুনি নিজে কল্পনা কৰি এইটো অলপ ল'ব লাগিব। যদি এইখিনিত যদি খেলিমেলি হয় তেতিয়াহ'লে আপুনি নিজে কল্পনা কৰি ল'ব, আপুনি নিজে এটা মানে ইয়াত ভাবি ল'ব যে সূৰ্যটো কোনপিনে, সূৰ্যটো যদি পূব পিনে আছে আপুনি যদি উত্তৰমুখ হৈ থাকে তেতিয়াহ'লে আপোনাৰ বাওঁ ছাইড কোনটো হ'ব, সোঁ ছাইড কোনটো হ'ব, এইটো আপুনি নিজে কল্পনা কৰিলেও আপুনি এনচাৰটো সোনকালে দিব পাৰিব। গতিকে সূৰ্যটো হ'ল এইটো ৰাতিপুৱা টাইমত, যদি ইভিনিং টাইমত হয় ইভিনিং টাইমত হ'ব, ইভিনিং টাইমৰ ঘটনাটো হ'ব ইভিনিং টাইমত পশ্চিমৰ পিনে ওলায়, গতিকে পশ্চিমৰ পিনে সূৰ্যটো ওলাল, সূৰ্যটো ওলাল এজন মানুহ যদি এইটো ছাইড মুখ কৰি থাকে বা এজন মানুহ যদি এইটো ছাইডে মুখ কৰি থাকে, এইটো ছাইডে মুখ কৰি থাকিলে মানুহজনে কি কি ছাইডে দক্ষিণমুখা হৈ আছে, এইটো ছাইডে সূৰ্যটো ওলাল মানে ছায়াটো সদায় পশ্চিম পিনে গঠন হ'ব, ইয়াৰ এই মানুহজনৰ ছায়াটো সদায় পশ্চিম পিনে আপোনাৰ গঠন হ'ব। গতিকে মানুহজন এইটো ছাইড মুখ হৈছে, গতিকে এইটো ছাইডে হ'লে আপোনাৰ লেফ্ট ছাইডটো কোনটো হ'ব, লেফ্ট ছাইডটো এইটো এইটো ছাইডৰ কাৰণে হ'ব, এইটো হ'ব লেফ্ট লেফ্ট ছাইড লেফ্ট ছাইডে গঠন হ'ব। যদি মানুহজনে দক্ষিণৰ পিনে মুখ কৰি থাকে, দক্ষিণৰ পিনে মুখ কৰি থাকে তেতিয়াহ'লে লেফ্ট ছাইডে ছায়াটো গঠন হ'ব, আৰু যদি মানুহজনে উত্তৰ পিনে মুখ কৰি থাকে তেতিয়া ছায়াটো গঠন হ'ব মানুহজনৰ সোঁফালে, সোঁফালে মানুহজনৰ এজন মানুহ উত্তৰৰ পিনে মুখ কৰিছে গতিকে ছায়াটো ইটো ছাইডে গঠন হ'ব যিহেতু, কিন্তু ইটো ছাইডে মুখ কৰি থাকিলে মানুহজনৰ সোঁ হাতখন ইপিনে হ'ব, গতিকে ইপিনে ছায়াটো গঠন হ'ব। যদি মানুহজন যদি সূৰ্যৰ পিনে মুখ কৰি থাকে এইটো আপুনিও নিজে কল্পনা কৰি ল'ব, পশ্চিম ছাইডে সূৰ্যটো আছে গতিকে আপুনি পশ্চিমৰ পিনে মুখ কৰি আছে, গতিকে ছায়াটো আপোনাৰ বেক ছাইডে গঠন হ'ব, এইটো ছায়াটো আপোনাৰ অপজিট ডাইৰেকশ্যনত আপোনাৰ ঠিক অপজিটত ছায়াটো গঠন হ'ব, অপজিটত ছায়াটো গঠন হ'ব। আৰু যদি আপুনি যদি কি কৰে, আপুনি যদি মানে এইটো ছাইড মুখ কৰি থাকে মানে সূৰ্যৰ মানে আপুনি যদি পশ্চিম ছাইড মুখ কৰি থাকে, পূব ছাইড মুখ কৰি থাকে তেতিয়াহ'লে আপোনাৰ ছায়াটো পূবৰ পিনে গঠন হ'ব, মানে আপোনাৰ সন্মুখৰ পিনে গঠন হ'ব, পশ্চিমৰ পিনে সূৰ্যটো ওলাই সূৰ্যটো মাৰ গৈছে গতিকে সূৰ্যৰ পোহৰটো আপোনাৰ আপোনাৰ আপুনি যদি পশ্চিম পিনে মুখ কৰি থাকে তেতিয়া পশ্চিম পিনে আপোনাৰ কি হ'ব ছায়াটো গঠন হ'ব, এইটো হ'ব ফ্ৰণ্টৰ পিনে আপোনাৰ সন্মুখৰ পিনে ছায়াটো গঠন হ'ব। এইখিনি এইখিনি আপুনি যদি ইয়াত যদি খেলিমেলি কৰে আপুনি একবাৰ নিজে কল্পনা কৰি লৈ ল'ব যে আপোনাৰ সূৰ্যটো কোনপিনে আছে, আপুনি কোনপিনে মুখ কৰিছে, ছায়াটো কোনপিনে কৰিব, এইটো আপুনি নিজে অলপ কল্পনা কৰি ল'ব, তেতিয়া এনচাৰটো আপোনাৰ ভুল নহ'ব। গতিকে মই কুৱেশ্যনবিলাক কেনেকৈ কৰিব মই তেনেকুৱা আপোনালোকক কুৱেশ্যনবিলাক কৰিলে আপোনালোকে অলপ ভালদৰে বুজি পাব,
মাত্ৰ এইটোৱে মনত ৰাখিব, সূৰ্যটো পূবৰ পিনে ওলালে পশ্চিম পিনে সদায় ছায়াটো গঠন হ'ব, আৰু হয়তো মানুহ এজনৰ সোঁহাতে হ'ব পাৰে, বাওঁহাতে হ'ব পাৰে, মানুহজনৰ সন্মুখে হ'ব পাৰে, কিন্তু ছায়াটো সদায় পশ্চিম পিনে হ'ব যদি সূৰ্যটো পূবৰ পিনে ওলায়, এইটো আমি জানো। আৰু সূৰ্যটো যদি পশ্চিম পিনত দি থাকে, পশ্চিম পিনত দি থাকে মানে কি হ'ব আপোনাৰ, এইটো ইভিনিং, ইভিনিঙৰ কথা উল্লেখ থাকিব। ইভিনিঙৰ কথা উল্লেখ থাকিলে আপোনাৰ কি হ'ব, ছায়াটো সদায় পশ্চিম পিনে পূবৰ পিনে আপোনাৰ গঠন হ'ব। গতিকে আপোনাৰ সেইটো সন্মুখৰ ফালেও হ'ব পাৰে, বাওঁফালেও হ'ব পাৰে, বা সোঁফালেও হ'ব পাৰে, এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে এতিয়া কেনেকৈ কৰিব মই কুৱেশ্যনবিলাক আপোনালোকক ইয়াত দেখুৱাইছোঁ। এতিয়া কুৱেশ্যনবিলাক চাই থাকক, আৰু আগৰ পাৰ্টতো মই আগত তিনিটা পাৰ্ট হয়তো চাগে দি দিছোঁ, গতিকে আগৰ ভিডিঅ'কেইটাও চাব। এইটো পাৰ্টতে মই ছায়া ৰিলেটেড এনেকুৱা ছায়া গঠন হোৱাৰ কুৱেশ্যন মই আপোনালোকক কৰি দেখুৱাম। আগৰ ভিডিঅ'কেইটাও চাব, যদি চোৱা নাই চাই ল'ব। ইয়াত প্ৰথম কুৱেশ্যনটো চাব, প্ৰথম কুৱেশ্যনটো মই লৈ আছোঁ, কুৱেশ্যনটো অসমীয়াতে দিয়া আছে। গতিকে চাওক, ৰাতিপুৱা সূৰ্য উদয় হোৱাত, ইয়াত ডাইৰেক্ট দিয়ে দিছে যে ৰাতিপুৱা, ৰাতিপুৱাৰ কথা থাকিলে সূৰ্যটো সদায় পূবৰ পিনে থাকিব, এইটো আমি জানো। গতিকে ইয়াত দিয়া আছে, ৰাতিপুৱা সূৰ্য উদয় হোৱাত ব্যক্তিৰ, এজন ব্যক্তিৰ ছায়াটো তেওঁৰ বাওঁফালে হ'লে তেওঁ কোন দিশে মুখ কৰি থাকিব। গতিকে প্ৰথম আমি এইটোত কি কৰিম, সূৰ্যটো সদায় আমি এইটো জানো, এইটো হ'ব, এইটো হ'ব নৰ্থ, এইটো প্ৰথমতে জানিছোঁ নৰ্থ, তাৰপিছত ইষ্ট, তাৰপিছত এইটো হ'ব চাউথ, ৱেষ্ট। ইয়াত কি কৰিম আমি, সূৰ্যটো পূবৰ পিনে ৰাখিম, ৰাতিপুৱাৰ কথা উল্লেখিছে, সূৰ্যটো পূবৰ পিনে আমি ধৰিম। এতিয়া পূবৰ পিনে গঠন হ'লে ছায়াটো ইপিনে গঠন হ'ব, পশ্চিমে গঠন হ'ব, এইটো ছাইড পূব হ'লে, এইটো ছাইড যদি পূব হয় এইটো ছাইডে গঠন হ'ব, ছায়াটো এইটো ছাইডে গঠন হ'ব। গতিকে মানুহজন এইখিনি থিয় হৈ থাকিব লাগিব। গতিকে মানুহজন কি আছে, মানুহজনৰ ছায়াটো বাওঁফালে হ'লে, মানুহজনৰ ছায়াটো বাওঁফালে হ'লে, মানুহজনৰ কি হৈছে, ছায়াটো বাওঁফালে, বাওঁফালে পৰিব বুলি কৈছে। গতিকে বাওঁফালে হ'লে মানুহজন কেনেকৈ থাকিব লাগিব, মানুহজনৰ বাওঁফাল ধৰা হ'ল মানুহ এজন, ধৰা হ'ল মানুহ এজন, মানুহজনে কি কৰিছে প্ৰথমবাৰ, মানুহজনক মই কি বুলি ধৰিলোঁ, ইয়াত ডাইৰেক্ট দি দিছোঁ মই মানুহজনক, হয়তো ইটো ছাইডে মোৱা হৈছে, হয়তো মানুহজনে ইটো ছাইডে মোৱা হৈছে। গতিকে মানুহজনে কোনটো ছাইড মোৱা হৈ থাকিলে বাওঁফাল হ'ব, মানুহজনে, মানুহজনৰ বাওঁফাল এইটো, এইটোৰ কাৰণে বাওঁফাল এইটো ছাইড হ'ব। গতিকে ইটো ছাইড যদি মোৱা হৈছে মানুহজনে কি হ'ব, মানুহজনৰ বাওঁফাল এইটো ছাইড হ'ব, বাওঁফাল হ'ব, লেফ্ট ছাইডে হ'ব। গতিকে কি দিয়া আছে ইয়াত, মানুহজনে, মানুহজনৰ ছায়াটো, এই মানুহজনৰ ছায়াটো তেওঁৰ বাওঁফালে পৰে। গতিকে মানুহজন এইটো ছাইড মোৱা হৈ থাকিলেহে ইয়াৰ বাওঁফালে ছায়াটো পৰিব। গতিকে মানুহজনে কোনপিনে মুখ কৰি থাকিব, মানুহজনৰ এইটো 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 নহ'ব, এইটো মই প্ৰথমতে দিয়ে দিছিলোঁ এইটো। গতিকে মানুহজনে প্ৰথমতে এনেকৈ লিখি লৈ ল'ব আপুনি, মানুহজনৰ এইটো মুখ, হয়তো এইটো মুখ, এইটো এইটো ছাইডে মুখ কৰি থাকিব, হয়তো এইটো ছাইডে মুখ কৰি থাকিব, এনেকৈ আপুনি বনাই ল'ব। লৈ পেলাই আপোনাক কুৱেশ্যনত কি দিয়া আছে, মানুহজনৰ ব্যক্তিটোৰ ছায়াটো বাওঁফালে পৰে। গতিকে মানুহজন ইটো ছাইড মোৱা হৈ থাকিলে, উত্তৰ মোৱা হৈ থাকিলেহে মানুহজনৰ ছায়াটো বাওঁফালে পৰিব, কাৰণ মানুহজন উত্তৰ মোৱা হৈ থাকিলে বাওঁহাত ইপিনে, হোৱাতখন ইপিনে থাকিব। গতিকে বাওঁফালে গঠন হ'লে কি হ'ব, মানুহজনে, মানুহজনৰ পজিশ্যনটো এনেকৈ থাকিব। ইয়াত কুৱেশ্যনটো কি দিছে আৰু আমাক কি দিছে, সোঁফালে ছায়া হ'লে কোন দিশে মুখ কৰি থাকিব, যদি সোঁফালে ছায়া হয় গতিকে মানুহজনে তেওঁৰ বাওঁফালে হ'লে তেওঁ কোন দিশে মুখ কৰি থাকিব। প্ৰথম কুৱেশ্যনটো ইয়াত, আৰু ছেকেণ্ড এইখিনি কুৱেশ্যন মই এনেই আপোনালোকক এক্সট্ৰাকৈ দি দিছোঁ, তেনেকুৱা এইখিনিও কুৱেশ্যন হৈ যায়, এই মানে এটা কুৱেশ্যনতে এইখিনিৰো একেটা একেটাও কুৱেশ্যন আপোনাৰ হৈ যাব। গতিকে মানুহজনৰ, মানুহজন এইটো ছাইড মই হৈ থাকিলে মানুহজনৰ সোঁফালে, এইটো ছাইডে মানুহজনৰ বাওঁফালে ছাইড, বাওঁফালে ছায়াটো গঠন হ'ব। গতিকে মানুহজনে প্ৰথম প্ৰথমটোত কি কি কৰিছে, মানুহজনে এইটো নৰ্থৰ পিনে মুখ কৰিছে, নৰ্থৰ, নৰ্থৰ পিনে মুখ কৰি থাকিব। যদি মানুহজনৰ বাওঁফালে ছায়াটো গঠন হয় তেতিয়াহ'লে মানুহজনে উত্তৰৰ পিনে মুখ কৰি থাকিব, যদি সোঁফালে ছায়া গঠন হয়, সোঁফালে ছায়া হ'লে কোন দিশে মুখ কৰি থাকিব, সোঁফাল হ'ল এইটো ছাইড, মানুহজনে এইটো ছাইড মই হৈ থাকিলে সোঁফালে ছায়াটো গঠন হ'ব, এইটো ছাইড হ'ব সোঁফালে, এইটো ছাইড মই যদি হয় মানে আপোনাৰ এইটো ছাইড মই হ'লে কি হ'ব, দক্ষিণমুৱা হ'লে, দক্ষিণমুৱা হ'লে ছায়াটো, ছায়াটো সোঁফালে পৰিব, ইয়াৰ পৰা ই যদি দক্ষিণমুৱা হৈ থাকে সোঁফাল হ'ব ইপিনে, গতিকে সোঁফালে, সোঁফালে গঠন হ'ব যদি এই মানুহজনে দক্ষিণমুৱা হৈ থাকে, সোঁফালে ছায়া হ'লে মানুহজনে দক্ষিণমুৱা হৈ থাকিব, মানুহজনে দক্ষিণমুৱা হৈ থাকিব। আৰু মানুহজনৰ সন্মুখৰ পিনে ছায়াটো থাকিলে কোন দিশে মুখ কৰি দিব, মানুহজনৰ সন্মুখৰ পিনে ছায়াটো থাকিব, মানুহজন যদি
মানুহজনৰ সন্মুখৰ পিনে কেতিয়া হ'ব, মানুহজনে যেতিয়া এইটো ছাইড মই হৈ থাকিব, এইটো ছাইডে ছায়া গঠন হ'ব, এইটো ছাইডে গঠন হ'ব, গতিকে এইটো ছাইড কি হ'ব, ৱেষ্ট, পশ্চিমৰ পিনে যদি হৈ থাকে মানে এই মানুহজনৰ সন্মুখৰ পিনে কেতিয়া হ'ব, মানুহজনে পশ্চিমমুখাকে হৈ থাকিব লাগিব, তেতিয়াহে ছায়াটো সেই নিজৰ ছায়াটো সন্মুখত দেখা পাব, গতিকে মানুহজনে কি হ'ব, পশ্চিমমুখা হৈ থাকিলে মানুহজনে কি হ'ব, ছায়াটো সন্মুখৰ পিনে গঠন হ'ব, আৰু নিজৰ পিছপিনে ছায়াটো গঠন হ'লে কোন দিশে মুখ কৰি থাকিব, আৰু যদি সন্মুখৰ পিনে থাকে, আৰু যদি মানুহজনে যদি পূবমুখা হৈ থাকে, মানুহজনে যদি পূবমুখা হৈ থাকে তেতিয়াহ'লে ইয়াৰ ছায়াটো হ'ব, ইয়াৰ বেক ছাইডে গঠন হ'ব, মানে মানুহজনে পূবমুখা হৈ থাকিলে ইয়াৰ ছায়াটো সদায় ইয়াৰ বেক ছাইডে মানে পিছপিনৰ মিলে গঠন হ'ব, তে ছায়াটো পিছপিনৰ পৰা গঠন হ'লে মানুহজনে কি মুখ কৰি থাকিব, কোনপিনে মুখ কৰি থাকিব, গোটেই পূবমুখা হৈ থাকিব, এইটো হ'ব আপোনাৰ পূবমুখা হৈ থাকিব, মানুহজনে দক্ষিণৰ মুখা হৈ থাকিলে উত্তৰৰ মুখা হৈ থাকিলে আপোনাৰ বাওঁফালে ছায়াটো গঠন হ'ব, তাৰপিছত উত্তৰ মুখা হৈ দক্ষিণ মুখা হৈ থাকিলে সোঁফালে ছায়াটো গঠন হ'ব, আৰু যদি মানুহজনে পশ্চিমৰ পিনে মুখ কৰি থাকে তেতিয়াহ'লে আপোনাৰ ছায়াটো হ'ব নিজৰ সন্মুখৰ পিনে হ'ব, অৰ্থাৎ পশ্চিমৰ পিনে হ'ব, আৰু মানুহজন যদি পূবৰ পিনে মুখ কৰি থাকে তেতিয়াহ'লে মানুহজনৰ ছায়াটো সদায় ইয়াৰ অপজিটৰ দিশে গঠন হ'ব, কাৰণ সূৰ্যটো পূবৰ পৰাই ওলাইছে আৰু ছায়াটো পশ্চিমৰ পিনে গঠন হ'ব, গতিকে মানুহজনে পূবৰ পিনে মুখ কৰি থাকিলে ইয়াৰ অপজিটত ছায়াটো গঠন হ'ব, গতিকে কুৱেশ্যনটো এটা কুৱেশ্যনতে মই বহুতকেইটা কুৱেশ্যন একেলগে জইন কৰাই দি দিছোঁ, আৰু সেইকেইটাৰ কুৱেশ্যন আপুনি এনেকৈ কৰিব পাৰিব, ইয়াতো এটাই কুৱেশ্যন কিন্তু কুৱেশ্যন মই এনচাৰ বহুতকেইটা এটা কুৱেশ্যনতে মানে বহুতকেইটা কুৱেশ্যন মই ইয়াত বনাই দি দিছোঁ, এতিয়া কুৱেশ্যনটো চাওক, এইটো সূৰ্য অস্ত যোৱাৰ সময়ত, সূৰ্য অস্ত যোৱাৰ সময়ত আমি সদায় জানো সূৰ্য অস্ত যোৱাৰ সদায় পশ্চিমৰ পিনে সূৰ্য অস্ত হয়, আৰু যিকোনো বস্তুৰ ছায়াটো সদায় তেতিয়া পূবৰ পিনে গঠন হ'ব, পশ্চিমৰ পিনে হ'লে ছায়াটো পূবৰ পিনে গঠন হ'ব, গতিকে চাওক সূৰ্য অস্ত যোৱাৰ সময়ত, সূৰ্য অস্ত যোৱাৰ ইটো ছাইডে যদি পশ্চিম হয়, ইটো ছাইডে পশ্চিম হয়, ওপৰৰ দিশে উত্তৰ, পূব, পশ্চিম, দক্ষিণ, গতিকে এইটো নৰ্থ, ইষ্ট, চাউথ, ৱেষ্ট, যদি এনেকৈ হয়, যদি সূৰ্যটো পশ্চিমৰ পিনে থাকে তেতিয়া মানুহজন কি দিব, সূৰ্য অস্তৰ সময়ত এজন ব্যক্তিৰ ছায়াটো, ব্যক্তিজনৰ ছায়াটো, ব্যক্তিজন হয়তো ইটো ছাইডে মুখ কৰি থাকিব, ইটো ছাইডে মুখ কৰি থাকিলে ছায়াটো কোনপিনে হ'ব, এইটো ছাইডে যদি মুখ কৰি থাকে ছায়াটো হ'ব আপোনাৰ এইটো ছাইডে গঠন হ'ব, এই মানুহজনৰ ইটো ছাইড মুখ কৰি থাকিলে ইটো ছাইডে সফল হ'ব, গতিকে এইটো ছাইডে সফল হ'ব, এইটো হ'ব ৰাইট ছাইড, মানে সোঁফালে গঠন হ'লে মুখ মানে সূৰ্য অস্ত যোৱাৰ সময়ত এজন ব্যক্তিৰ ছায়াটো যদি সোঁফালে গঠন হয় ইয়াৰ সোঁহাত ইখান, গতিকে সোঁহাতৰ পিনে ছায়াটো গঠন হ'লে এই কোনপিনে মুখ কৰি থাকিব, প্ৰথম কুৱেশ্যনটোত এইটো হ'ব এইটো ছাইডে সোঁফালে গঠন হৈছে ছায়াটো, এইটো ছাইড মোৱা হৈছে ই হ'ব নৰ্থৰ পিনে মুখ কৰি থাকিব, তেতিয়াহ'লে ইয়াৰ সোঁহাতে গঠন হ'ব, তাৰপিছত যদি বাওঁফালে গঠন হ'লে মানুহজনে কোনপিনে মুখ কৰি থাকিব, যদি মানুহজনে বাওঁফাল কেতিয়া হ'ব, মানুহজন যদি এইটো ছাইড মুখ হৈ থাকে, ইয়াৰ এইটো ছাইড মুখ হ'লে যদি ইপিনে মুখ হৈ থাকে তেতিয়াহ'লে সোঁহাতখন হ'ব আপোনাৰ এইটো ছাইডে আৰু বাওঁহাতখন ইপিনে, গতিকে ইয়াৰ বাওঁপিনে গঠন হ'ব, এইটো হ'ব এইটো ছাইডৰ কাৰণে লেফ্ট, ইয়াৰ কাৰণে এইটো ছাইড লেফ্ট লেফ্ট, গতিকে লেফ্ট ছাইডে ছায়াটো গঠন হ'ব, লেফ্ট ছাইডে ছায়াটো গঠন হ'লে মানুহজনে কোনপিনে মুখ কৰি থাকিব সুধিছে আমাক, বাওঁফালে ছায়া গঠন হ'লে মুখ কোনে কোনপিনে কৰি থাকিব, মুখ সদায় দক্ষিণৰ পিনে কৰি থাকিব, এইটো হ'ব দক্ষিণৰ পিনে মুখ কৰি থাকিব, তাৰপিছত মানুহজনৰ সন্মুখৰ পিনে ছায়াটো গঠন হ'লে, সন্মুখৰ পিনে হ'লে ছায়াটো ইপিনে গঠন হৈছে, গতিকে ইপিনৰ পিনে মুখ কৰি থাকিব লাগিব, মানুহজনে ইপিনৰ পিনে ইপিনে ছায়াটো গঠন হ'ব, এইটো হ'ব ইপিনে মুখ কৰি থাকিব লাগিব, মানে এইটো ছাইডে কি হ'ব, এইটো ছাইডে ছায়াটো গঠন হ'ব, এইটো ছাইডে মুখ কৰি থাকিব লাগিব, গতিকে ইপিনে হ'ব পূবৰ পিনে মুখ কৰি থাকিব লাগিব, মানুহজনে এইটো ছাইডে পূব, গতিকে পূবৰ পিনে মুখ কৰি থাকিলেহে মানুহজনে নিজৰ ছায়াটো নিজৰ সন্মুখত দেখা পাব, কাৰণ সূৰ্যটো ওলাইছে পশ্চিমৰ পিনে, গতিকে পশ্চিমৰ পৰা পোহৰ গৈছে, মানুহজনৰ গাত পৰিছে আৰু ছায়াটো কি কৰিছে নিজৰ সন্মুখত দেখিছে, তেওঁ নিজৰ সন্মুখত দেখা কাৰণ তেওঁ ছায়াটোৰ পিনে মুখ কৰি আছে, ছায়াটো পূবৰ পিনে গঠন হৈছে, গতিকে ই পূবৰ পিনে মুখ কৰি থাকিব, তেতিয়াহে সি নিজৰ ছায়াটো সন্মুখত দেখিব, আৰু যদি পিছপিনে গঠন হয়, ছায়াটো যদি ইয়াৰ বেক ছাইডে গঠন হ'ব, গতিকে মানুহজনৰ এইটো ছাইড মুখ হৈ থাকিলেহে ই ইয়াৰ বেক ছাইডে গঠন হ'ব, ছায়াটো ইয়াৰ বেক ছাইডে গঠন হ'ব, এইটো ফ্ৰণ্ট, এইটো হ'ল বেক, মানুহজনে এইপিনে মুখ কৰি আছে, গতিকে ই ইয়াৰ পিছপিনে ছায়াটো গঠন হৈছে, এই
তেতিয়া মানুহজনে কি পিনে মুখ কৰি থাকিব, এইটো পশ্চিমৰ পিনে মুখ কৰি থাকিব। গতিকে এটা চাওক, কুৱেশ্যনটো মই এনেকৈ আপোনালোকক বুজাই দিছোঁ, বুজি পাব আপোনালোকে। মাত্ৰ অলপ নিজেও যদি এনেকুৱা যদি অলপ খেলিমেলি হয় পায় তেতিয়াহ'লে আপুনি নিজে নিজে কল্পনা কৰি লৈ ল'ব, তেতিয়া আপোনাৰ আৰু ইজি হ'ব। তাৰপিছত চাওক ইয়াত দিছে কি, ৰাতিপুৱা দুজন ব্যক্তি পি আৰু কিউ মুখামুখিকৈ কথা পাতিছে। ৰাতিপুৱাৰ কথা উল্লেখ আছে, গতিকে সূৰ্যটো আমি সদায় কি ৰাখিম, পূবৰ দিশে ৰাখিম, সূৰ্যটোৰ পোহৰ সদায় ইটো চাইডে। এইটো মই আপোনালোকক ডায়েগ্ৰামৰ সৈতে বুজাই দিছোঁ, কিন্তু আপোনালোকে নিজে কল্পনা কৰি যদি কৰে তেতিয়াহ'লে আপুনি ডায়েগ্ৰাম একো পেন একো ডায়েগ্ৰাম নবনাকৈও আপুনি এনচাৰটো কৰিব পাৰে, কিন্তু তথাপিও মই আপোনালোকক এনেকৈ বুজাই দি দিছোঁ। গতিকে আপুনি চাওক, ৰাতিপুৱাৰ কথা উল্লেখ সূৰ্যটো পূবৰ পিনে আছে, গতিকে দুজন ব্যক্তি মুখামুখিকৈ কথা পাতিছে, মানুহ দুজন এনেকৈ থাকিব লাগিব, হয়তো মানুহ দুজন এনেকৈ এনেকৈ আছে, সন্মুখামুখিকৈ কথা পাতি আছে, দুজন মানুহ এনেকৈ সন্মুখামুখিকৈ কথা পাতি আছে। সেইটোৰ ক্ষেত্ৰত সদায় মানুহজন সদায় হয়তো উত্তৰমুখ হৈ থাকিব লাগিব, হয়তো দক্ষিণমুখ। ছায়াৰ কথা উল্লেখ থাকিলে এনেকুৱাই হ'ব আপোনাৰ কুৱেশ্যনটো, তেতিয়া আপুনি এনেকৈ কৰিব, মানুহ দুজন সদায় যিকোনো ব্যক্তি সদায় উত্তৰ বা দক্ষিণে থাকিব, সূৰ্যটো পূবৰ বা পশ্চিমৰ পিনে থাকিব, সূৰ্যটো পূব বা পশ্চিম পিনে থাকিব, আৰু মানুহকেইজন কি হ'ব, উত্তৰমুখকৈ বা দক্ষিণমুখকৈ থাকিব, এনেকুৱা স্থানতহে মানুহ থাকিব। ছায়াৰ কুৱেশ্যন তেনেকুৱাই হয়, প্ৰায়ভাগ কুৱেশ্যন তেনেকুৱাই হয়, তেনেকৈ কৰিব। ছায়াৰ কুৱেশ্যনটো সদায় এনেকুৱা ধৰণৰ, গতিকে সূৰ্যটো কি ওলাইছে, সূৰ্যটো ওলাইছে পূবৰ পিনে, আৰু মানুহ দুজন কি কৰিছে, মুখামুখিকৈ কথা পাতিছে, এনেকৈ মুখামুখিকৈ কথা পাতি আছে, মুখামুখিকৈ কথা পাতিছে। গতিকে যদি পিৰ ছায়াটো কিয়ৰ সোঁফালে গঠন হয়, কিয়ৰ সোঁফালে, ইয়াৰ কাৰ কোনফালে, ইটো ছাইড, ইয়াৰ কাৰণে কি হ'ব, ইয়াৰ কাৰণে ইটো ছাইড হ'ব বাওঁফাল, ইয়াৰ কাৰণে এইটো ছাইড মই হৈছে কাৰণে ইয়াৰ এইটো ছাইডে বাওঁফাল, তাৰপিছত ইয়াৰ ছায়াটো বাওঁফাল, ইপিনে হ'ব বাওঁফাল, আৰু ইপিনে ইয়াৰ কাৰণে কি হ'ব, এইটো সোঁফাল, এইটো ছাইড মই হৈছে ইয়াৰ কাৰণে এইটো ছাইড সোঁফাল, আৰু এইটো ছাইড মই হৈছে ই ইয়াৰ কাৰণে এইটো ছাইড বাওঁফাল। কিন্তু আমাক কি দিছে, যদি পিৰ ছায়াটো কিয়ৰ সোঁফালে গঠন হয়, সোঁফাল কোনটো দিছে, এতিয়া আমি ইয়াত ডাইৰেক্ট দি দিম, কিয়ৰ সোঁফালে, সোঁফাল হ'ল এইটো সোঁফালে কাৰ, কিউ, ইটো কিউ, এইজন ব্যক্তি হ'ব কিউ, কিউ ব্যক্তি, কাৰণ ইয়াৰ সোঁফাল দি আছে, সোঁফালে ছায়াটো গঠন হয়। তাৰপিছত গতিকে কিয়ৰ সোঁফালে গঠন হ'লে সোঁফালটো ইয়াৰহে হ'ব, গতিকে কিউটো আমি ইয়াত ৰাখি দিলোঁ, ইয়াত এইজন ব্যক্তি হ'ব কিউ, গতিকে কিউৱে কোন দিশে মুখ কৰি যাব, কিউৰ সোঁফালে গঠন হৈছে কি, পিৰ ছায়াটো ইয়াৰ ইটো ইটো হ'ব পি, গতিকে ইয়াৰ যিহেতু সোঁফালে গঠন হৈছে, গতিকে এইটো হ'ল কিউ, কাৰণ ইয়াত আমি গমে দিয়াই আছে কিউৰ সোঁফালে গঠন হয়, প্ৰথমতে দিয়া নাছিল কিন্তু আমি লাষ্টত প্ৰথমতে ব্যক্তি দুজন দি দিছোঁ, আমি ব্যক্তি দুজন কোন পিনে কোন দুজন দুই ছাইডে মুখামুখি হৈ আছে এইটো আমি জানো, কিন্তু কোনজন পি কোনজন কিউ আমি সেইটো গম পোৱা নাই, কিন্তু আমি ছেকেণ্ড পাৰ্টৰ পৰা গম পালোঁ কিউৰ সোঁফালে গঠন হয়, কিউৰ সোঁফালে গঠন হয়, এইটো কিউ হ'লে এইটো ছাইডে হ'ব সোঁফাল হ'ব, গতিকে কিউ হ'ব ইয়াৰ কিউ হ'ব এইজন আৰু পি হ'ব এইজন, গতিকে পিৰ ছায়াটো কি ইয়াত দিছে, পিৰ ছায়াটো কিউৰ সোঁফালে গঠন হয়, গতিকে পিৰ ইটো ছায়াটো কি হয়, এইটো ছাইডে যদি গঠন হয়, এইটো ছাইডে গঠন হয়, কিউৰ সোঁফালে গঠন হয়, ইয়াৰ ছায়াটো ইয়াৰ কাৰণে কি হ'ব, বাওঁফালে হ'ব, গতিকে ইয়াত কি হ'ব, পিৰ ছায়াটো যদি কিউ কোন দিশে মুখ কৰি থাকিব, কিউ থাকিব আপোনাৰ দক্ষিণ পিনে মুখ কৰি থাকিব, এইটো হ'ব দক্ষিণ পিনে মুখ কৰি থাকিব, আৰু পিৰ সোঁফালে কোন দিশ হ'ব, পিৰ সোঁফালে কোন দিশ হ'ব সুধিছে আমাক, পিৰ লেফ্ট ছাইড হ'লেতো আমি পালোঁ, সোঁফাল হ'ব এইটো ছাইড, সোঁফাল হ'ব কি, পূব, পূব পিনে হ'ব, কাৰণ এইটো ছাইডে পূব, এইটো ছাইডে লেফ্ট, এইটো পিছে পশ্চিম, গতিকে এইটো ছাইড কাৰণে পূব, গতিকে পিৰ সোঁফাল কোন দিশ হ'ব, পিৰ সোঁফাল হ'ব পূব দিশ হ'ব, এইটো বুজি পাইছে আপোনালোকে, সূৰ্যটো হ'ল এইটো কিউ আৰু পি দুজন ব্যক্তি প্ৰথমতে ইহঁতে মুখামুখিকৈ আছে, কিন্তু কোনে কোন কাৰ কোন কোন দিশত আছে সেইটো আমি গম নাপাওঁ, কোনপিনে মুখ কৰিছে গম নাপাওঁ, কিন্তু ছেকেণ্ড পাৰ্টত গম পালোঁ যে ছায়াটো পিৰ ছায়াটো কিউৰ সোঁফালে গঠন হ'ব, গতিকে কিউৰ সোঁফাল হ'লে এইটো ছাইড হ'ব, গতিকে কিউ আমি যিকোনো সোঁফাল ইয়াৰ কাৰণে এইটো এইটোৰ কাৰণে সোঁফাল এইটো, গতিকে সোঁফাল যদি এইটো হয় গতিকে কিউৱে হ'ব এইটো, কাৰণ কিউৱে সোঁফাল হয়, কিউৰ সোঁফালে হয়, গতিকে কিউৱে হ'ব এজন ব্যক্তি, কিউৰ সোঁফালে ইয়াৰ ছায়াটো লেফ্ট ছাইডে গঠন হয়, ইয়াৰ ছাইডে লেফ্ট ছাইডে গঠন হয়, আৰু কিউৰ ছায়াটো নিজৰ ৰাইট ছাইডে গঠন হ'ব,
আৰু পীৰ ছায়াটো হে পীৰ কাৰণে লেফ্ট ছাইডে হ'ব, কিন্তু কিয়ৰ কি দিছে, কিয়ৰ সোঁফালে গঠন হয় বুলি দিছে। গতিকে কিয়ৰ সোঁফালে গঠন হ'লে কি হ'ব এজন ব্যক্তি। নেক্সট কুৱেশ্যনটো চাওক, গধূলি সময়ৰ কথা উল্লেখ আছে। গধূলি সময়ৰ কথা উল্লেখ থাকিলে সদায় সূৰ্যটো সদায় পশ্চিমৰ পিনে ওলায়, পশ্চিমৰ পিনে হেৰি হয়। গতিকে আৰু কি দিছে, অৰুণ আৰু অনিল দুয়ো দুয়োৰে বিপৰীত দিশত থিয় হৈ আছে, দুয়ো দুয়োৰে বিপৰীত দিশত থিয় হৈছে। মানে অৰুণ আৰু অনিল কোনজন অনিল কোনজন অৰুণ এতিয়ালৈকে আমি গম পোৱা নাই, কিন্তু এটা কথাই গম পাইছোঁ আমি ইয়াৰ জৰিয়তে, দুয়ো বিপৰীত দিশত মুখ কৰি আছে। আৰু ইহঁতৰ ছায়াটোতো আমি পশ্চিমৰ পিনে হৈছে, ছায়াটো সদায় ইহঁতৰ পূবৰ পিনে গঠন হ'বই, এইটো আমি জানো। কাৰণ সূৰ্যটো গধূলি সময়ৰ কথা উল্লেখ আছে, গতিকে সূৰ্যটো পশ্চিমৰ পিনে আছে আৰু ইহঁতৰ ছায়াটো পূবৰ পিনে গঠন হ'ব। আৰু অৰুণ আৰু অনিল দুয়ো কি আছে, বিপৰীত দিশত আছে, এইটো আমি ইয়াত দিয়া আছে। কিন্তু কোনজন অনিল কোনজন অৰুণ এতিয়ালৈকে আমি গম পোৱা নাই। ইয়াত ছেকেণ্ড পাৰ্টটো চাওঁ আমি, যদি অৰুণৰ ছায়াটো তেওঁৰ সোঁফালে পৰে, তেওঁ সোঁফাল কাৰ কাৰণে সোঁফাল হ'ব, ইটোৰ কাৰণে এইটো ছাইডে হ'ব সোঁফাল, এইটোৰ কাৰণে এইটো ছাইডে সোঁফাল, তাৰপিছত ইটোৰ কাৰণে এইটো ছাইডে হ'ব বাওঁফাল, বাওঁফাল ইয়াৰ কাৰণে সোঁফাল এইটো আৰু ইয়াৰ কাৰণে বাওঁফাল এইটো, কাৰণ এই ইপিনে মুখ কৰিছে, গতিকে লেফ্ট ছাইড হ'ব এইটো আৰু এইটো ছাইড মুখ কৰি থাকিলে ইয়াৰ ৰাইট ছাইড হ'ব এইটো। ইয়াত কি হৈছে, যদি অৰুণৰ ছায়াটো তেওঁৰ সোঁফালে পৰে, গতিকে অৰুণৰ ছায়াটো সোঁফালে পৰে, অৰুণৰ ছায়াটো তেওঁৰ সোঁফালে পৰে, গতিকে সোঁফাল কোনটো ছাইডৰ সোঁফাল আছে, গতিকে ইয়াৰ এইটো হ'ব, এইটো হ'ব, আমি ইয়াৰ সোঁফাল হ'লে এইটো সোঁফালে পৰি দিয়া আছে, গতিকে অৰুণ হ'ব এইটো, অৰুণৰ ছায়াটো তেওঁৰ সোঁফালে পৰে, গতিকে সোঁফাল হ'লে এইটো ছাইডে ছায়াটো পৰিছে, গতিকে অৰুণে হ'ব এইটো, এইজন অৰুণ অৰুণ ব্যক্তি হ'ব, এইজন হ'ব অৰুণ, গতিকে অৰুণ যদি হয়, বাকী এইজন হ'ব অনিল, অনিল আমি ইয়াৰ পৰা গম পাই গ'লোঁ এইজন হ'ল অৰুণ, কাৰণ অৰুণ সোঁফালে যাৰ ছায়াটো গঠন হৈছে সি হ'ল অৰুণ, কাৰণ সোঁফালে গঠন হৈ দিছে, গতিকে সোঁফালে গঠন হোৱা ইয়াতো দিয়া আছে আমাক ছায়াটো, অৰুণৰ ছায়াটো সোঁফালে গঠন হয়, গতিকে অৰুণে হ'ব এইজন ব্যক্তি, সেইকাৰণে ইয়াৰ ছায়াটো সোঁফালে গঠন হৈছে। তাৰপিছত কি দিছে, অৰুণ আৰু অনিলে কোন দিশ মুখ কৰি থাকিব, কোন দিশে মুখ কৰি থাকিব, গতিকে অৰুণে কি মুখ কৰিছে, অৰুণে উত্তৰ পিনে মুখ কৰি থাকিব, অৰুণে কি থাকিব, উত্তৰৰ পিনে মুখ কৰি থাকিব, আৰু অনিলে কি আছে, অনিলে দক্ষিণৰ পিনে মুখ কৰি থাকিব। আমি ইয়াৰ পৰাই আমি গম পালোঁ, প্ৰথম আমি সূৰ্যটো পশ্চিমৰ পিনে আছে, গতিকে ছায়াটো আমি জানো পূবৰ পিনে গঠন হ'বই হ'ব। তাৰপিছত কি আছে, দুজন ব্যক্তি অৰুণ আৰু অনিল দুয়ো বিপৰীত ছাইডে মুখ কৰি আছে, গতিকে দুয়োৰে বিপৰীত ছাইডে মুখ কৰি থাকিলে লেফ্ট কোনটো হ'ব, ৰাইট কোনটো হ'ব, ইয়াৰ কাৰণে হ'ব এইজন ব্যক্তিৰ কাৰণে হ'ব লেফ্ট ছাইডে গঠন হ'ব ছায়াটো, আৰু এইজন ব্যক্তিৰ কাৰণে হ'ব ৰাইট ছাইডে গঠন হ'ব ছায়াটো, এইটো আমি জানো, কাৰণ ইটো ছাইডে গঠন হ'ব, গতিকে এইটো ছাইডে হ'লে ইয়াৰ কাৰণে হ'ব লেফ্ট ছাইড আৰু ইটোৰ কাৰণে হ'ব ৰাইট ছাইড, গতিকে কিন্তু ইয়াত দিয়া আছে কাৰ, অৰুণৰ ছায়াটো সোঁফালে পৰে, গতিকে সোঁফালে কাৰ ছায়া পৰে, সোঁফালে অৰুণৰ ছায়া পৰে, অৰুণ হ'ব এইজন ব্যক্তি, গতিকে অৰুণে কি কৰি থাকিব, অৰুণে হ'ব এইজন, বাকী এজন হ'ব অনিল, গতিকে অৰুণে মুখ কৰি আছে কোনপিনে, উত্তৰৰ পিনে মুখ কৰিছে, আৰু অনিলে কি আছে, আপোনাৰ দক্ষিণৰ পিনে মুখ কৰি আছে, গতিকে এনচাৰটো হ'ব আপোনাৰ এইটোৱে। গতিকে ছায়া ৰিলেটেড কুৱেশ্যন মই ছায়া এনেকুৱা ছায়া উলিওৱা কোন দিশে থাকিব, ছায়াটো কোনপিনে গঠন হ'ব, এনেকুৱা কুৱেশ্যন মই আজি আপোনালোকক কৰি দেখুৱালোঁ এই পাৰ্টটোত। গতিকে ভিডিঅ'টো চাব আৰু যদি ভাল লাগে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব, পাৰিলে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। গতিকে আজিলৈ ইমানে, ধন্যবাদ।